ছাত্ৰ ছাত্ৰীসকল মোৰ ইউটিউব চেনেল ইংলিছ উইথ দেৱলৈ তোমালোকক মই আকৌ এবাৰ স্বাগতম জনাইছোঁ। আজি মই তোমালোকক ক্লাছ 4ৰ ৰিভিজন 3 সলিউশ্যনখিনি দিম, তোমালোকে চাই যোৱা। কুৱেশ্যন নম্বৰ 1, ৰিৰাইট দ্য ফলোয়িং চেণ্টেন্সেছ ইন চিম্পল পাষ্ট টেন্স। আমি জানো যে চিম্পল পাষ্ট টেন্স আৰু চিম্পল প্ৰেজেণ্ট টেন্সৰ মাজত ডিফাৰেণ্ট একো নাই। ডিফাৰেঞ্চটো খালি আছে যে যিবিলাক আমি চিম্পল প্ৰেজেণ্ট টেন্সত ভাৰ্ববিলাক কি লিখোঁ, ভাৰ্বৰ যোনটো মূল ফৰ্ম প্ৰেজেণ্ট টেন্সৰ ৰূপটোত লিখোঁ, হয়নে নহয়? এতিয়া চিম্পল পাষ্ট টেন্সত হ'ব, পাষ্ট টেন্সৰ যোনটো ৰূপ আছে সেইটোত হ'ব। যেনে আই ৰিচিভড এ লেটাৰ, এতিয়া এইটো ৰিচিভড হ'ব, ইডি। আই ৰিচিভড এ লেটাৰ ফ্ৰম হাৰ। দে গ' টু কাজিৰঙা লাষ্ট মান্থ, সিহঁতে যোৱা মাহত কাজিৰঙালৈ গৈছিল, গতিকে কি হ'ব, দে ৱেণ্ট টু কাজিৰঙা লাষ্ট মান্থ। চি বৰো এ বুক ফ্ৰম দ্য লাইব্ৰেৰী, চি বৰোড, ইডি হ'ব, বৰোড এ বুক ফ্ৰম দ্য লাইব্ৰেৰী। উই এটেণ্ড হাৰ ৱেডিং লাষ্ট মানডে, এইটো হ'ব উই এটেণ্ডেড হাৰ ৱেডিং লাষ্ট মানডে। দ্য ষ্টুডেণ্টছ work hard, এইটো হ'ব দ্য ষ্টুডেণ্টছ worked hard, ইডি। চি লিচন টু দ্য বিউটিফুল ছং, চি লিচনড, এইটো ইডি হ'ব, লিচন টু দ্য বিউটিফুল ছং। পিপুল চি এ টাইগাৰ ইন দ্য নেশ্যনেল পাৰ্ক, পিপুল চ এ টাইগাৰ ইন দ্য নেশ্যনেল পাৰ্ক। তোমালোকে ভাৰ্বল লিষ্টখন মুখস্থ কৰিবা, আৰু ভাৰ্বল লিষ্টখন মুখস্থ কৰিলে এনেকুৱা চিম্পল প্ৰেজেণ্ট টেন্স আৰু পাষ্ট টেন্সৰ বাক্যবিলাক কৰিব পাৰিবা পৰীক্ষাত আহিলে। কিয় কাৰণে তাত খালি ভাৰ্বটো চেঞ্জ কৰিলে হ'ল, আৰু চিম্পল পাষ্ট টেন্স প্ৰেজেণ্ট টেন্সততো ভাৰ্ব চেঞ্জ কৰাৰ কোনো কথাই নাইকিয়া। তাত খালি থাৰ্ড পাৰ্চন ছিংগুলাৰ নাম্বাৰ থাকিলে এছ বা ইয়ে যোগ হয়, সেইটোৱে খালি চেঞ্জ, বাকী এনেই ভাৰ্বটো একেই থাকিব। ইয়াত খালি পাষ্ট টেন্সৰ ৰূপটো হ'ব। আৰু তোমালোকে উইক ভাৰ্ব আৰু ষ্ট্ৰং ভাৰ্বৰ নলেজটো তোমালোকৰ চাগে কম আছে, মই বেলেগ পিছৰ ভিডিঅ'ত দিম। কিছুমানত ইডি লগ হৈ পেলাই পাষ্ট টেন্সৰ ফৰ্ম হয়, আৰু কিছুমান ভাৰ্বৰ মাজৰ ভাৱেল সলনি হয়। গতিকে এই তেনেকুৱা কিছুমান ভাৰ্ব, সেই বস্তুখিনি গম পালে তোমালোকে ভাৰ্বৰ মানে পাষ্ট টেন্সৰ ৰূপখিনি ধুনীয়াকৈ বুজি পাবা। 2 নম্বৰত আছে টাৰ্ণ দ্য ফলোয়িং চেণ্টেন্সেছ ইনটু ইণ্টাৰগেটিভ এণ্ড নিগেটিভ। আমি জানো যে ইজ, এম, আৰ, ৱাজ এইবিলাক যদি থাকে, মানে যিবিলাক অক্সিলিয়েৰী ভাৰ্ব আৰু বি ভাৰ্ব, সেইবিলাক যদি থাকে তেনেহ'লে তাৰপিছত আমি নট বহুৱাই দিলে নিগেটিভ হয়, আৰু সেই ভাৰ্বটো চেণ্টেন্সৰ আগলৈ লৈ আহিলে ইণ্টাৰগেটিভ হয়। কিন্তু সেইবোৰ ভাৰ্ব যদি নাথাকে তেনেহ'লে আমি ডু ভাৰ্বৰ সহায় লওঁ, আৰু ডু ভাৰ্বৰ সহায় ল'লে কি হ'ব, বাক্যটো যদি পাষ্ট টেন্সত থাকে আমি ডিড ব্যৱহাৰ কৰিম, আৰু মূল ভাৰ্ব যিটো আছে বাক্যটোত সেইটো তেতিয়া প্ৰেজেণ্ট টেন্সলৈ গুচি যাব। আৰু যদি থাৰ্ড পাৰ্চন ছিংগুলাৰ নাম্বাৰ এছ বা ইয়ে যোগ হয় তেনেহ'লে ডাজ ব্যৱহাৰ কৰিম। এতিয়া চোৱা এইকেইটা গোটেইকেইটা পাষ্ট টেন্সতে আছে। এ নম্বৰতে আছে, এইত আছে আই ড্ৰেংক মিল্ক, এইটো যদি ইণ্টাৰগেটিভ কৰোঁ কি হ'ব, ডিড আই ড্ৰিংক মিল্ক, আৰু নিগেটিভ কৰিলে আই ডিড নট ড্ৰিংক মিল্ক। নহয়, চাবা, যেতিয়া কোনোবা বাক্য আই থাকে তাক যদি ইণ্টাৰগেটিভ কৰিবলৈ দিয়ে তেতিয়া কিন্তু প্ৰশ্নবোধক কৰোঁতে তাৰ প্ৰনাউনটো চেঞ্জ হ'ব, আইটো ইউ হৈ যাব। কাৰণ কেতিয়াও আমি নিজকে প্ৰশ্ন নুসুধোঁ ন, তুমি গাখীৰ খাইছিলা, মই গাখীৰ খাইছিলোঁ নে বুলি মুখটো নুসুধোঁ। গতিকে কি হ'ব, ডিড ইউ ড্ৰিংক মিল্ক প্ৰশ্ন কৰোঁতে, কিন্তু নিগেটিভ কৰোঁতে হ'ব আই ডিড নট ড্ৰিংক মিল্ক, সেইটোত আই থাকিব, প্ৰনাউনটো একে থাকিব, ছাবজেক্টটো একে থাকিব। দ্য এলিফেণ্টছ প্লেড ফুটবল ইন দ্য গেম, ডিড দ্য এলিফেণ্ট প্লে ফুটবল ইন দ্য গেম, নিগেটিভ হ'ব দ্য এলিফেণ্টছ ডিড নট প্লে ফুটবল ইন দ্য গেম, নহয় চাৰ্কাছ, চাৰ্কাছ। দ্য এলিফেণ্টছ প্লেড ফুটবল ইন দ্য চাৰ্কাছ, ডিড দ্য এলিফেণ্ট প্লেড ফুটবল ইন দ্য চাৰ্কাছ, আৰু নিগেটিভ হ'ব দ্য এলিফেণ্ট ডিড নট প্লে ফুটবল ইন দ্য চাৰ্কাছ। চি চোৱা, ইণ্টাৰগেটিভ, দি বেবী স্লেপ্ট, এতিয়া হ'ব ডিড দ্য বেবী শ্লিপ, আৰু নিগেটিভ কৰিলে দ্য বেবী ডিড নট শ্লিপ। চি ৰোড দ্য লেটাৰ, ডিড চি ৰাইট দ্য লেটাৰ, নিগেটিভ হ'ব চি ডিড নট ৰাইট দ্য লেটাৰ। দে লিভড ইন কলকাতা, ইণ্টাৰগেটিভ, ডিড দে লিভ ইন কলকাতা, নিগেটিভ দে ডিড নট লিভ ইন কলকাতা। এভৰিবডি ৱাটছ দ্য ফিল্ম, ডিড এভৰিবডি ৱাটছ দ্য ফিল্ম, ইডিটো নাইকিয়া হৈ যাব দেই, ৱাটছ, আৰু নিগেটিভ কৰিলে এভৰিবডি ডিড নট ৱাটছ দ্য ফিল্ম। দ্য চিলড্ৰেন চেং দ্য কোৰাছ, দ্য চিলড্ৰেন চেং দ্য কোৰাছ, মানে ল'ৰা ছোৱালীবোৰে সমবেত সংগীতটো গাইছিল। এতিয়া হ'ব ডিড দ্য চিলড্ৰেন ছিং দ্য কোৰাছ, দ্য চিলড্ৰেন ডিড নট ছিং দ্য কোৰাছ, নিগেটিভ হ'ব। আণ্ডাৰলাইন দ্য কনজাংশ্যন ইন দ্য ফলোয়িং চেণ্টেন্সেছ। তোমালোকে জানানে কনজাংশ্যন মানে কি? কনজাংশ্যন মানে হ'ল সংযোজক অব্যয় অসমীয়াত, যি দুটা বাক্য বা দুটা শব্দক সংযোগ কৰে। এতিয়া ইয়াত প্ৰথম বাক্যটোত আছে ইউ এণ্ড আই আৰ গুড ফ্ৰেণ্ডছ, তুমি আৰু মই ভাল বন্ধু। সেইটো কিহে সংযোগ কৰিছে? তুমি আৰু মোক, তাৰমানে তুমিও এজন ভাল বন্ধু, ময়ো এজন ভাল বন্ধু, দুটা বাক্য এণ্ডেৰে, গতিকে এণ্ডটো কনজাংশ্যন। ইজ ইট টাইম অৰ ইজ ইট ট্ৰু অৰ ইজ ইট ফল্ছ, এইটো শুদ্ধনে নে এইটো ভুল? ইয়াত দুটা বাক্য আছে, ইজ ইট ট্ৰু
আৰু এটা আছে ইজ ইট ফলছ গতিকে এইটো হ'ব অৰটো হ'ব কনজাংশ্যন দে ৱেৰ পুৰ বাট হেপী সিহঁত দুখীয়া কিন্তু সুখী আছিল সিহঁত দুখীয়া আছিল কিন্তু সুখী আছিল ইয়াতো দুটা বাক্য আছে দে ৱেৰ পুৰ দে ৱেৰ হেপী গতিকে দুটা বাক্য বাট দি পেলাই লগ লগাইছে দে ৱেৰ পুৰ বাট হেপী বাটটো হ'ব কনজাংশ্যন উই ড্ৰেংক জুচ এণ্ড মিল্ক শ্বেক উই ড্ৰেংক জুচ এণ্ড মিল্ক শ্বেক এণ্ডটো হ'ব কনজাংশ্যন she was ill so she was absent তাই অসুখী আছিল সেইকাৰণে তাই উপস্থিত নাছিল গতিকে এইটোত হ'ব কোনটো অৰটো হ'ব কনজাংশ্যন অৰ 4 নম্বৰটো চোৱা 4 নম্বৰটোত আমাক কি কৈছে ব্ৰেকেটত দিয়া কনজাংশ্যনকেইটাৰে বাক্যকেইটা লগ লগাব দিছে জইন দ্য ফলোয়িং চেণ্টেন্সেছ উইথ কনজাংশ্যন গিভেন ইন দ্য ব্ৰেকেট ব্ৰজেন ইজ টল his brother is short it over Brozen is tall but his brother is short he is ill he cannot come to school আসলে বাটটোৱে কিন্তু বুজায় শ্ব'টোৱে সেইকাৰণে বুজায় এণ্ড মানে আৰু তাৰপিছত তোমাৰ ব্ৰেকেটত আছে অৰ মানে নাইবা বিকজ মানে কাৰণ ডেট মানে যে ইয়াৰ অৰ্থখিনি আমি গম পাব লাগিব এতিয়া ব্ৰজেন ওখ কিন্তু তাৰ ভায়েক চাপৰ এইটো বুজাইছে ব্ৰজেন ইজ টল বাট হিজ ব্ৰাদাৰ ইজ শ্বৰ্ট গতিকে কিন্তু হৈছে বাট ইয়াত আছে হি ইজ ইল হি কেন নট কাম টু স্কুল ইয়াত আছে চ' মানে সেইকাৰণে হি ইজ ইল চ' হি কেন নট কাম টু স্কুল তেওঁ অসুখীয়া সেইকাৰণে সি স্কুল আহিব নোৱাৰে জুৰি লাভছ জুচ ফ্ৰুট জুচ চি অলছ' লাভছ মিল্ক শ্বেক জুৰিয়ে ফ্ৰুট জুচো ভাল পায় আৰু মিল্ক শ্বেকো ভাল পায় গতিকে ইয়াত এনটো আহিব জুৰি লাভছ ফ্ৰুট জুচ এণ্ড মিল্ক শ্বেক আৰু এন মানে আৰু I may have a red frog or I may buy a red frog or I may buy a blue frog মই এটা ৰঙা ফ্ৰকো কিনিব পাৰোঁ নাইবা এটা নীলা ফ্ৰকো কিনিব পাৰোঁ গতিকে or I may buy a red frog or a blue frog they won the match they are happy because মানে কাৰণ এতিয়া কি হ'ব কাৰণটো হ'লে they won the match বিকজটো আমি মাজত দিম কিন্তু দে আৰ হেপী সিহঁত সুখীৰ কাৰণে খেলখন জিকা নাছিলে সিহঁত সুখী কাৰণ খেলখন জিকিছিল গতিকে দে আৰ হেপীটো আগলৈ আহি যাব দে আৰ হেপী বিকজ দে ওন দ্য মেচ সিহঁত সুখী কাৰণ সিহঁতে খেলখন জিকিছিল মাই আংকল লাভছ মি আই ন' ইট এইটোতো আগলৈ আহি যাব ইয়াত যে মই জানো যে মোৰ খুৰাই মোক ভাল পায় এনেকুৱা হ'ব বাক্যটো গতিকে আই ন' ডেট মাই আংকল লাভছ মি মই জানো যে মোৰ খুৰাই মোক ভাল পায় 5 নম্বৰটো চোৱা rewrite the following sentences by using the appropriate interjections from the box ইয়াত কেইটামান ইণ্টাৰজেকশ্যন দিয়া আছে এলাছ ৱাও হুৰা আউচ হেল্ল' এতিয়া এই ইণ্টাৰজেকশ্যনকেইটা কেনেকুৱা অৰ্থত ব্যৱহাৰ কৰিব পাৰোঁ আমি কেনেকুৱা অৰ্থত আমি ইউজ কৰোঁ এলাছ মানে কিবা এটা দুখৰ বাতৰি যদি পাওঁ আমি বা দুখৰ কিবা এটা মনলৈ দুখৰ ভাৱ আহিলে এলাছ ৱাওটো হৈছে কিবা এটা বস্তু আনন্দত এপ্ৰিচিয়েট কৰা মানে তাক প্ৰশংসা কৰা বা কিবা এটা বিষয়ে ভালকৈ কৰা আনন্দিত হৈ পেলাই কিবা এটা কোৱা হুৰাহ মানে হৈছে বহুত বেছি ভাল লগা বহুত বেছি মানে অকস্মাতে মনলৈ বহুত ভাল লগা এটা অনুভৱ অহা আউচ মানে দেহত আঘাত পালে আমি যেনেকৈ কওঁ বা বহুত দুখ পালোঁ দেই তেনেকুৱাত আউচ হয় হেল্ল' মানে কাৰোবাকতো আমি জানো হেৰি বুলি সম্বোধন কৰা মানেও এটা কোনো দুখৰ এটা ফিলিংছ মানে দুখৰ অনুভৱ এটা হঠাতে হোৱা এটা দুখৰ ফিলিং দুখৰ অনুভৱ গতিকে প্ৰথম বাক্যটো হৈছে আই হেভ কাট মাই ফিংগাৰ মোৰ আঙুলিটো কাটি গ'ল এইটো কি হ'ব বাৰু এইটোত হ'ব আউচ আই হেভ কাট মাই ফিংগাৰ ছেকেণ্ডটো আছে চোৱা বি নম্বৰটো হোৱাট এ বিউটিফুল হাউচ ইট ইজ এই ঘৰটো কিমান ধুনীয়া এইটো আনন্দত এটা মানে ঘৰটো ধুনীয়া যে তাক আমি এপ্ৰিচিয়েট কৰিছোঁ প্ৰশংসা কৰিছোঁ মানে ঘৰটোৰ বিষয়ে আমি ভাল কৈছোঁ গতিকে এইটো ৱাও 2 নম্বৰ যোনটো আছে ৱাও হোৱাট এ বিউটিফুল হাউচ ইট ইজ এ ছেড নিউজ চি নম্বৰটো আছে ইটছ এ ছেড নিউজ এইটো এটা দুখৰ বাতৰি এইটো কি হ'ব ইট ইজ এ ছেড নিউজ এইটো হ'ব এলাছ ইট ইজ এ ছেড নিউজ এইটো বৰ দুখৰ বাতৰি তাৰপিছত আছে দে লছ দ্য মেটচ এইটোত হ'ব এইটোত আমি ব্যৱহাৰ কৰিব পাৰোঁ আৰু এলাছটো আচলতে ইট ইজ এ ছেড নিউজ সেইটোতে হ'ব এইটো এটা দুখৰ বাতৰি এলাছ
এইটো এটা দুখৰ বাতৰি হাই আমি যে কওঁ হাই এইটো সঁচাকৈ দুখৰ বাতৰি দেই তাৰপিছত এইটো আকৌ দে লছ দ্য মেটছ দে লছ দ্য মেটছৰ কাৰণে তুমিও দুখ অনুভৱ কৰিছা বা আমিও দুখ অনুভৱ কৰিছোঁ সিহঁতেও কৰিছে গতিকে দে লছ দ্য মেটছ তাৰপিছতো আছে চাবা ডেজ আৱাৰ ক্ৰিকেট টিম হেজ ওন আমাৰ ক্ৰিকেট টিমটো জিকাৰ বাবে খুব আনন্দিত হৈছে এইটো হ'ব হুৰা আৱাৰ ক্ৰিকেট টিম হেজ ওন একেবাৰে লাষ্টতো আছে ডেজ হাউ ডু ইউ ডু এইটো আমি কি কৰিম হেল্ল' হাউ ডু ইউ ডু কাৰোবাক মাতা হেৰি আপোনাৰ কেনেকুৱা এইটো হেল্ল' হাউ ডু ইউ ডু ইয়াত চিটো আৰু ডিটো অলপ দিবা চিটোত আমি ইট ইজ এ ছেড নিউজ চিটোতো আমি ব্যৱহাৰ কৰিব পাৰোঁ টো আৰু ডিটোত যোনটো ডে লছ দ্য মেটছ সেইটো আমাৰ মনলৈ দুখ আছে এলাছ ডে লছ দ্য মেটছ ডিটোতো আমি এলাছ ব্যৱহাৰ কৰিব পাৰোঁ চি আৰু ডিটোত দুইটা অল্টাৰনেট আৰু এলাছ ওপৰটোত আমি ডিটোত ব্যৱহাৰ কৰিব পাৰোঁ এলাছো কৰিব পাৰোঁ আৰু ডিটোতো আৰু এলাছ দুইটাই ইউজ কৰিব পাৰোঁ একো ডিফাৰেণ্ট নাই দুইটাই দুখৰ এটা ফিলিংছ আহিছে দুখৰ অনুভৱ বুজিলানে এতিয়া তোমালোকে আকৌ ৰিভিজনখিনি ৰিপিট কৰি পেলাই চাবা আৰু তোমালোকে এই ৰিভিজনত যিখিনি বস্তু দিয়া আছে আগতে লেচনততো পাইছা চব যেনে টেন্স চিম্পল প্ৰেজেণ্ট টেন্স ইণ্টাৰগেটিভ নেগেটিভ কনজাংশ্যন ইণ্টাৰজেকশ্যন এইখিনি গ্ৰামাৰ কিতাপত ধুনীয়াকৈ পঢ়ি লৈ পেলাই তাৰপিছত আকৌ নিজে নিজে গ্ৰামাৰ কৰিবলৈ যত্ন কৰিবা মোৰ ভিডিঅ'টো ভাল লাগিলে লাইক কৰি দিবা আৰু চেনেলটো যদি নতুনকৈ আহিছে তেনেহ'লে ছাবস্ক্ৰাইব কৰিবা ইয়াৰ পিছৰ ভিডিঅ'টো মই আকৌ সোনকালে দি আছোঁ ভিডিঅ'টো পাবৰ কাৰণে চেনেলটো ছাবস্ক্ৰাইব কৰিবা আৰু তোমালোকৰ বন্ধু বান্ধৱীৰ লগত ভিডিঅ'টো শ্বেয়াৰ কৰিবা যদি তোমালোকে চাই ভাল পাইছা ঠিক আছে ধন্যবাদ